नमस्कार आपनालोक सकलोके मैं मोर यूट्यूब चेनेल नलिनीकान्त डेकालय स्वागतम जानाइछो। आजि होइसे जानुवारी माहर 7 तारिख आरो आपनालोक सकलोबे जाने गुटे भारतबर्षते जानुवारी माहर 1 तारिखर परा एप्रिल माहलके 100 दिनिया रिडिंग केम्पेन कार्यसूचीटो लोवा होइसे आरो हेइ कार्यसूचीर अंश हिसाबे अहोम सरकारर अनुरोध मर्मे आमार विद्यालयखनर नाम होइसे बननगुरि उच्च माध्यमिक विद्यालय। आपनालोके देखा पाइछे आमिओ कि करिछो 100 डेज रिडिंग केम्पेनर कार्यसूची आरम्भ करिछो। इतिमध्ये आमि छात्र छात्रीसकल गुट खुवाइ लैछो। এই আমাৰ বিদ্যালয় যদিও দশম শ্ৰেণীলৈকে ছাত্ৰ ছাত্ৰী আছে, আমাৰ এই ৰিডিং কেম্পেইনত অষ্টম শ্ৰেণীলৈকে সামৰি লোৱা হৈছে, নৱম দশমকো ইয়াতে আমি কিছু পৰিমাণে অন্তৰ্ভুক্ত কৰিছোঁ। আৰু যিহেতু তিনিটা ভাগত ভাগ কৰা হৈছে, প্ৰথম আৰু দ্বিতীয়, আমাৰ যিটো ক শ্ৰেণী নাই, প্ৰথম আৰু দ্বিতীয় শ্ৰেণী হৈছে এটা গ্ৰুপ, তৃতীয় চতুৰ্থ পঞ্চম হৈছে এটা গ্ৰুপ, আৰু তাৰ সমসাময়িকভাৱে ষষ্ঠ সপ্তম আৰু অষ্টম হৈছে এই এটি গ্ৰুপ। আৰু আমাৰ আজি প্ৰথম দিনৰ কাৰ্যসূচী হিচাপে আমাৰ যিটো 14 সপ্তাহ এই ৰিডিং কেম্পেইনৰ কথাখিনি কোৱা হৈছে। প্ৰথম যি সপ্তাহ, প্ৰথম সপ্তাহত প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ কাৰণে কাৰ্যসূচী আছিলে বালি, তেওঁলোকে নিজৰ নাম লিখিব লাগে আৰু তেওঁলোকে নিজৰ ঘৰত কি কি কাৰ্যসূচী কৰিছে বা ঘৰত কোন কোন আছে তাৰ বিষয়ে ক'ব লাগে। আমি ইতিমধ্যে সন্মুখৰ ফালে প্ৰথম শ্ৰেণীৰ আৰু এই দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক বহুৱাই লৈছোঁ, তেওঁলোকে কাৰ্যসূচীখিনি কৰিব, আমি এইখিনি আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। লগতে এই তৃতীয় চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক আমি আমাৰ বিদ্যালয়ৰ যদিও স্থায়ী লাইব্ৰেৰী গৃহ নাই, আমাৰ এই লাইব্ৰেৰীৰ কিতাপখিনি আমি সংৰক্ষণ কৰি ৰখাৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ। তাৰ পৰা তেওঁলোকক এখন এখন কিতাপ লৈ যাবৰ কাৰণে এই অনুপ্ৰাণিত কৰিম। তেওঁলোকে ঘৰত গৈ সেই কিতাপখিনি কেইখন পঢ়িব, পঢ়ি তাৰ যিটো কাহিনী আহি পৰৱৰ্তী সপ্তাহত আমাক ইয়াতে ক'ব কাৰণে চেষ্টা কৰিব। তাৰ সমসাময়িকভাৱে ষষ্ঠ সপ্তম আৰু অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলকো লাইব্ৰেৰীৰ কাৰণে লৈ যাম। লৈ গৈ তেওঁলোকক তাতে এখন এখন তেওঁলোকৰ যিখন কিতাপ ভাল পায় সেইখন কিতাপ ঘৰলৈকে লৈ যাবৰ কাৰণে অনুপ্ৰাণিত কৰিম। আৰু লগতে তেওঁলোকে সেই কিতাপখন ঘৰত পঢ়ি আহি পৰৱৰ্তী সপ্তাহত আমাক কি কৰিব, কিতাপখনৰ কাহিনী ক'ব কাৰণে চেষ্টা কৰিব। প্ৰথম সপ্তাহৰ কাৰ্যসূচী আমি এনেকুৱা ধৰণে আগবাঢ়িছোঁ। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত যিটো 14 সপ্তাহ চলিব, প্ৰত্যেকটো সপ্তাহে আমি এই কাৰ্যসূচীটো কৰিম। কাৰ্যসূচীৰ অংশ হিচাপে আমি ইয়াতে এই যিখন বেনাৰ চৰকাৰৰ ফালৰ পৰা নিৰ্দেশনা দিয়া হৈছিল তেনেকুৱা ধৰণে বেনাৰখন বনাই আনিছোঁ। ইয়াতে আপোনালোকে চাওক, 100 ডেজ ৰিডিং কেম্পেইন, তলত লিখিছোঁ আমি ৰিডিং কেম্পেইন বননগুৰি হাই স্কুল। গতিকে আমি ইংৰাজীতে লিখিছোঁ, ইংৰাজীটো লিখিব পাৰে, অসমীয়াটো লিখিব পাৰে, যাৰ যি মাধ্যম হয় লিখিব পাৰে। আমি ইংৰাজীত বেনাৰখন লিখিছোঁ। এইফালে আমাৰ প্ৰধান শিক্ষক মহোদয় আছে আৰু সহকাৰী শিক্ষক শৰত ছাৰো আছে। গতিকে কাৰ্যসূচীখিনি আপোনালোকক দেখুৱাম। আপোনালোকেও আপোনালোকৰ বিদ্যালয়ত 100 ডেজ ৰিডিং কেম্পেইনৰ যিটো কাৰ্যসূচী কৰিবৰ কাৰণে চেষ্টা কৰক। ইয়াৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ ৰিডিঙৰ এই পঢ়াৰ প্ৰতি ধাউতি বঢ়াৰ লগতে তেওঁলোকে পঢ়ি আহি সেইটো এক্সপ্ৰেছন কৰাৰ যিটো এটা প্ৰতিভাও বিকাশ হ'ব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমাৰ কাৰণে এটা অসম চৰকাৰৰ শিক্ষা বিভাগে খুব সুন্দৰ ছাত্ৰ ছাত্ৰী শৈক্ষিক বাতাবৰণ উন্নত কৰাৰ ক্ষেত্ৰত বিশেষকৈ ৰিডিং আৰু পঠন বা লিখন, বিশেষকৈ ৰিডিঙৰ ওপৰত গুৰুত্ব দি পঠনৰ ওপৰত গুৰুত্ব দি সুন্দৰ পদক্ষেপ এটা গ্ৰহণ কৰিছে যে 14 সপ্তাহ এশদিনীয়া এটা কাৰ্যসূচী, সুন্দৰ কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ আগবাঢ়িছে। এই ক্ষেত্ৰত আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ সহযোগিতা, স্বৰীয় শিক্ষাগুৰুসকলৰ সহযোগিতা অপৰিহাৰ্য। আমি জানো আমাৰ শিক্ষা ব্যৱস্থা উন্নত কৰিবলৈ ছাত্ৰ ছাত্ৰীসকলৰ বাবে শিক্ষা মাধ্যমে শিক্ষা পলিচিবিলাকে দুটা কথাৰ ওপৰত বেছ কৰিছে, যে ছাত্ৰ এজন সদায় শিক্ষিত হ'বলৈ পঢ়িব পাৰিব লাগিব সললীয়াকৈ আৰু সুন্দৰ হাতৰ ৰেখাৰে লিখিব পাৰিব লাগিব, নিজে পঢ়ি কথাটো বুজি পাব আৰু নিজৰ ভাষা জ্ঞান প্ৰকাশ কৰিবলৈ, নিশ্চয় প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ, নিজৰ সম্যক জ্ঞান ধাৰণাখিনি উন্নত কৰিবলৈ, তাক প্ৰচাৰ কৰিবলৈ নিজে লিখি দিব পাৰিব লাগিব। নিজে লিখি দিব পাৰিব লাগিলে আমাৰ শিক্ষাই আমাৰ নিজৰ নিজৰ যি মাতৃভাষা। মোৰ দেউতাৰ নাম শ্ৰী জয়ৰাম নাথ, মোৰ মাৰ নাম শ্ৰী যমুনা নাথ, মাৰ নাম শ্ৰী পদুৰাম নাথ, আইতাৰ নাম শ্ৰী সপুৰী বালা নাথ, মোৰ ঘৰত দাদা আছে, দাদাৰ নাম শ্ৰী পলাক জ্যোতি নাথ, আৰু আইতা ককা আছে আৰু দেউতা মা আছে, দেউতাই বড়ো খেতি কৰে, আৰু আমাৰ বৰতা আছে, বৰতা তিনিটা আছে, আৰু আমাৰ মিণ্টু দাদা এটা আছে, মিণ্টু দাদা এতিয়া ইণ্টাৰভিউ দি আছে পুলিচৰ চাকৰিত। আমাৰ গৰু আছে, গৰু গাখীৰ থৈ দিছে, 4টা ভিতুৱা গাখীৰ থৈ দিছে, পিঠা চোলা হেৰি কটা বা কাটিছে দেউতাই,
দশটা কাটি গৈ দিছে শ্রী অনাৰিকানাথ আমার ঘর চারিটা পরিয়াল আছে মার নাম অঞ্জুনাথ দেউতার নাম পরমেশ নাথ আর দাদার নাম ভাস্কর নাথ মই মাঘ বিহুত ছাগলের ভাত খাম আমার ঘর চারিটা ভেটিয়া পাতিছে মাঘ বিহু উৰুকা চুঙা পিঠা দৈ আর চুড়ারে খাম হাঁহ ছয়টা আছে মুরগি বারোটা আছে ছাগল চারিটা আছে গরু দুটা আছে।